গুড মৰ্ণিং মাই ডিয়াৰ ষ্টুডেণ্টছ, আজিৰ পাঠ জাতকৰ সাধু অধ্যায় দুই পেজ নম্বৰ এইট তোমালোক সকলোৱে উলিয়াই লোৱা। মই এতিয়া তোমালোকক জাতকৰ সাধুটো পঢ়াবলৈ ওলাইছোঁ, তোমালোক সকলোৱে মন দি শুনিবা। প্ৰাচীন ভাৰতীয় সাহিত্যত পঞ্চতন্ত্ৰ কাহিনীৰ দৰেই জাতকৰ কাহিনীসমূহ যথেষ্ট জনপ্ৰিয় হৈছিল। পঞ্চতন্ত্ৰ সাধু আমি যেনে পাইছোঁ, আগতেও পঢ়ি আহিছোঁ আমি, এই পঞ্চতন্ত্ৰ কাহিনীৰ দৰেও জাতকৰ কাহিনীসমূহো যথেষ্ট জনপ্ৰিয় আছিল। পঞ্চতন্ত্ৰ ৰচনাৰ প্ৰায় 1000 বছৰ পূৰ্বে, পঞ্চতন্ত্ৰ যেতিয়া ৰচনা হৈছিল তাৰ 1000 বছৰ পূৰ্বেই খ্ৰীষ্টপূৰ্ব পঞ্চম শতিকাত জাতকৰ কাহিনীসমূহ ৰচিত হৈছিল। প্ৰকৃততে ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে এই জাতকৰ কাহিনীসমূহৰ সৃষ্টি হৈছিল, মানে ধৰ্ম প্ৰচাৰ কৰিবৰ কাৰণে হেনো এই কাহিনীসমূহৰ সৃষ্টি হৈছিল। বৌদ্ধ ধৰ্ম কোনে প্ৰচাৰ কৰিছিল তোমালোক সকলোৱে জানা? বৌদ্ধ ধৰ্ম বুদ্ধদেৱে প্ৰচাৰ কৰিছিল। গতিকে এই বুদ্ধদেৱৰ আলম লৈয়েই এই জাতকৰ কাহিনীসমূহ ৰচনা কৰা হৈছে। এই বুদ্ধ ধৰ্মত কি কৰা হয়, পূৰ্বজন্ম বিশ্বাস কৰা হয়। তেওঁলোকে বিশ্বাস কৰে যে পূৰ্বজন্মত কৰা কৰ্মফল অনুযায়ী হেনো পৰজন্মত জীৱই বিভিন্ন ৰূপ লাভ কৰে। তেওঁলোকৰ বিশ্বাস কৰিছিল যে, তেওঁলোকে বিশ্বাস কৰে যে গৌতম বুদ্ধ একেদিনতেই এবাৰতেই বুদ্ধদেৱ জন্ম মহৎলোক হোৱা নাই। তেওঁলোকে বিশ্বাস কৰে যে গৌতম বুদ্ধ জন্মতেই মহৎলোক হোৱা নাই, বহুতো জন্মৰ দুৱাৰ দলি পাৰ হৈহে তেওঁ বুদ্ধত্ব লাভ কৰিছিল। তাৰে ভিতৰত কি কি কৈছে, তেওঁ হৈছিল কেতিয়াবা পূৰ্বৰ জন্মবিলাকত কি হৈছিল, কেতিয়াবা মানুহ হৈছিল, কেতিয়াবা দেৱতা, কেতিয়াবা গন্ধৰ্ব, আনকি পশু পক্ষী আদি ৰূপতো তেওঁ জন্ম লৈছিল। এই জন্মবিলাকত তেওঁ কি কৰিছিল, সত্য, ন্যায়, ক্ষমা, মৈত্ৰী আদি গুণৰ কি কৰিছিল, অনুশীলন কৰিছিল। তেওঁ যিবিলাক জন্ম পাইছিল সেইবিলাকত তেওঁ সত্য, ন্যায়, ক্ষমা, মৈত্ৰী আদি গুণৰ অনুশীলন কৰিছিল। আৰু তেওঁৰ এই পূৰ্বজন্মৰ ৰূপবিলাকক কি বুলি কোৱা হয়, বৌদ্ধিসত্ত্ব বুলি কোৱা হয়। জাতকৰ কাহিনীসমূহত এই বৌদ্ধিসত্ত্বসকলৰ অৰ্থাৎ ভগৱান বুদ্ধৰ পূৰ্বজন্মৰ কাহিনী বৰ্ণনা কৰা হৈছে। এই যে আমি জাতকৰ কাহিনী পঢ়িবলৈ ওলাইছোঁ, ইয়াতে কাৰ পূৰ্বজন্মৰ কথা বৰ্ণনা হৈছে, বুদ্ধদেৱৰ, ভগৱান বুদ্ধৰ পূৰ্বজন্মৰ কাহিনীবিলাক বৰ্ণনা কৰা হৈছে। কাহিনীবোৰ কোনে লিখা, তেওঁৰ শিষ্য প্ৰশিষ্যই লিখা, শিষ্যভক্তই তেওঁৰ এই কাহিনীবোৰ লিখিছে। জাতকৰ কাহিনীসমূহৰ ভাষা হৈছে পালি। পালি ভাষা সংস্কৃততকৈ অতি সৰল ভাষা। বৌদ্ধ ধৰ্মৰ তত্ত্বকথাবোৰ সাধাৰণ মানুহে বুজিব পৰাকৈ এই পালি ভাষাতে প্ৰচাৰ কৰা হৈছিল, মানে সংস্কৃত ভাষাতকৈ অতি সহজ ভাষা পালি ভাষা। গতিকে তেওঁৰ তত্ত্বকথাবোৰ যাতে সাধাৰণ মানুহে যাতে বুজাত কোনো অসুবিধা নহয়, সেই পালি ভাষাতেই এইবোৰ প্ৰচাৰ কৰা হৈছিল। কোনো কথা সাধাৰণ মানুহক বুজাবলৈ হ'লে গল্পৰ চলেৰে বুজাব লগা হয়। বুদ্ধৰ ভক্তসকলৰ ধৰ্মৰ সাৰ কথাবোৰ বুজাবৰ বাবে গৌতম বুদ্ধৰ পূৰ্বজন্মৰ কাহিনী আশ্ৰয় লৈছিল। বুদ্ধৰ ভক্তবিলাকে কি কৰিলে, বুদ্ধৰ ভক্তসকলেও ধৰ্মৰ সাৰ কথা বুজাবৰ বাবে কি কৰিছিল, গৌতম বুদ্ধৰ পূৰ্বজন্মৰ কাহিনীবিলাক কি কৰিছিল, আশ্ৰয় লৈছিল। তাৰে সহায়ত কি কৰিছিল, ধৰ্মৰ তত্ত্বকথা সাৰ কথাবোৰ মানুহক বুজাবৰ কাৰণে গৌতম বুদ্ধৰ পূৰ্বজন্মৰ কাহিনীবিলাকত আশ্ৰয় লৈছিল সেই মানুহবিলাকে, যাৰ ফলত জাতকৰ কাহিনীসমূহৰ সৃষ্টি হ'ল। মানে তেওঁৰ শিষ্য প্ৰশিষ্যই তেওঁৰ পূৰ্বজন্মৰ কাহিনীৰ জৰিয়তে কি কৰিছিল, ধৰ্ম প্ৰচাৰ কৰিব বিচাৰিছিল, ধৰ্মৰ সাৰ কথা সাধাৰণ মানুহৰ মনলৈ আনিব বিচাৰিছিল, আৰু যাৰ ফলতেই এই জাতকৰ কাহিনীসমূহৰ সৃষ্টি হ'ল। এতিয়া আমাৰ প্ৰশ্ন হ'ল, এই গৌতম বুদ্ধনো কোন? আমি সকলোৱে গৌতম বুদ্ধৰ নাম শুনিছোঁ নহয় জানো, শুনিছানে নাই তোমালোকে? বৌদ্ধ ধৰ্মৰ প্ৰচাৰক বুদ্ধদেৱক কি বুলি কোৱা হয়, গৌতম বুদ্ধ। গৌতম বুদ্ধৰে আন এটা নাম বুদ্ধদেৱ। আজিৰ পৰা প্ৰায় 2500 মান বছৰৰ আগতে বৰ্তমান নেপালৰ অন্তৰ্গত কপিলাবস্তু নামে এখন ঠাইত শুদ্ধোধন নামৰ এজন ৰজা আছিল। নেপালৰ কপিলাবস্তু এখন নামৰ ঠাইত শুদ্ধোধন নামৰ ৰজা আছিল, তেওঁৰেই পুত্ৰ হ'ল এই গৌতম বুদ্ধ।
তেওঁৰ পুতেক আছিল সিদ্ধাৰ্থ। এই গৌতম বুদ্ধি বুলি ক'লোঁ যে মই, তেওঁৰ আন এটা নাম সিদ্ধাৰ্থ, তেওঁৰ আচল নাম সিদ্ধাৰ্থ। সিদ্ধাৰ্থৰ মাকৰ নাম গৌতমী আছিল বাবে তেওঁ পিছলৈ গৌতম নামেৰেহে জনাজাত হৈ পৰিল। আমি যে বাৰে বাৰে কৈ আছোঁ গৌতম বুদ্ধ বুলি, এই গৌতম বুদ্ধ প্ৰথমতে কোন আছিল? সিদ্ধাৰ্থ। তেওঁৰ মাতৃৰ নাম আছিল কি? গৌতমী। মাতৃৰ নামৰ বাবে সিদ্ধাৰ্থক পিছলৈ কি বুলি জনা হ'ল? গৌতম নামেৰেহে জনাজাত হৈ পৰিল। সিদ্ধাৰ্থ বা গৌতমে মানুহৰ সুখ দুখ জৰাবাদী আদিৰ পৰা মুক্তিৰ উদ্দেশ্যে চিন্তা কৰিছিল। মানুহৰ সুখ দুখ জৰা ব্যাধি এইবিলাকৰ পৰা মুক্তিৰ উদ্দেশ্যে তেওঁ ভাবিছিল, চিন্তা কৰিছিল। কিন্তু কোনো সমাধান বিচাৰি নাপায়, শেষত ৰাজপুত্ৰ হৈও সন্যাসীৰ বেগ ধাৰণ কৰিলে আৰু এদিন পিতৃ মাতৃ পত্নী পুত্ৰসকলকে এৰি ঘৰৰ পৰা আঁতৰি গৈ গভীৰ তপস্যাত বহিল। মানে মানুহৰ সুখ দুখ জৰাবাদীৰ কাৰণে তেওঁ উপায় বিচাৰিছিল, মুক্তিৰ উদ্দেশ্যে চিন্তা কৰিছিল, কিন্তু ইয়াৰ কোনো সমাধান বিচাৰি নাপায়। এদিন ৰজাৰ পুত্ৰ হৈ তেওঁ কি কৰিছিল? পিতৃ মাতৃ পত্নী পুত্ৰ সকলোৰে মাত ত্যাগ কৰি কি কৰিলে? তেওঁ আঁতৰি গৈ গভীৰ তপস্যাত বহিল। বহু বছৰ তপস্যাৰ পিছত তেওঁ সিদ্ধি লাভ কৰিলে। তেওঁ যিটো বিচাৰে বহু বছৰ তপস্যা কৰাৰ পিছত সেইটো পালে। তপস্যাত বোধ অৰ্থাৎ জ্ঞান লাভ কৰাৰ কাৰণে তেওঁক বুদ্ধদেৱ হিচাপে প্ৰখ্যাত হৈ পৰিল। তেওঁ যি তপস্যা কৰিছিল, যাৰ বিষয়ে তেওঁ তপস্যা কৰিছিল, যি বিচাৰিছিল, তাত কি পালে? তেওঁ বোধ মানে অৰ্থাৎ জ্ঞান পালে। সেইকাৰণে তেওঁ বুদ্ধদেৱ হিচাপে প্ৰখ্যাত হৈ পৰিল। আৰু বুদ্ধদেৱে প্ৰচাৰ কৰা ধৰ্ম হ'ল বৌদ্ধ ধৰ্ম। তেওঁ তপস্যাত যি জ্ঞান লাভ কৰিছিল সেয়াই হৈছে বৌদ্ধ ধৰ্মৰ মূল কথা। তেওঁ তপস্যাত যি জ্ঞান লাভ কৰিছিল সেয়াই হৈছে বৌদ্ধ ধৰ্মৰ মূল কথা। সেয়েহে জাতকসমূহত আমি এই বৌদ্ধ ধৰ্মৰ বাহিনীসমূহ দেখিবলৈ পাওঁ। জাতকসমূহত আমি কি পাওঁ? বৌদ্ধ ধৰ্মৰ বাণীসমূহ। তদুপৰি সেই সময়ৰ ভাৰতবৰ্ষৰ সমাজ জীৱনৰ নানা দিশৰ চিত্ৰও এইবোৰত দেখিবলৈ পোৱা যায়। নাটকৰ কাহিনীসমূহত ভাৰতবৰ্ষৰ সেই সময়ৰ ভাৰতবৰ্ষৰ যিবিলাক সামাজিক দিশৰ যাত্ৰা, সামাজিক দিশৰ যি চিত্ৰ, সেইবিলাক সকলো তাত দেখিবলৈ পোৱা যায়। জাতকৰ কাহিনীসমূহৰ জন্মস্থান ভাৰতবৰ্ষ, কিন্তু পিছলৈ গৈও এছিয়া আৰু ইউৰোপৰ বিভিন্ন ঠাইত বৌদ্ধ ধৰ্মই প্ৰসাৰ লাভ কৰাৰ সময়ছোৱাত জাতকৰ কাহিনীসমূহেও ব্যাপকতা লাভ কৰিলে। জাতকৰ কাহিনীসমূহ প্ৰথমতে ভাৰতবৰ্ষত আৰম্ভ হৈছিল যদিও পিছত এছিয়া আৰু ইউৰোপৰ বিভিন্ন ঠাইতো বৌদ্ধ ধৰ্মই প্ৰসাৰ মানে বিস্তাৰ লাভ কৰাৰ সময়ত জাতকৰ কাহিনীসমূহো ব্যাপকতা লাভ কৰিছিল, মানে চাৰিওফালে বিয়পি পৰিছিল। এতিয়া তোমালোকক মই ক্লাছৰকো দিছোঁ আৰু হোমৱৰ্কো দিছোঁ। ক্লাছৰখিনি মই ধুনীয়াকৈ এনচাৰবিলাক লিখি দিছোঁ আৰু কেইটামান হোমৱৰ্ক দিছোঁ, এইখিনি তোমালোকে কৰিবা আৰু তোমালোকে টাইমত ছাবমিট কৰিবা। যিটো টাইম দিয়া হৈছে সেই টাইমত তোমালোকে ধুনীয়াকৈ কপিবোৰ ছাবমিট কৰিবা। থেংক ইউ।